Titabor khori kotiyat korun ghotona rajdhani express or khundat mrittu hol duta koi bonya hostir rail or khundat pray 100 mitra sonsori gol duita hati rail line ot hatir sofor khobor agutia koi disil bon bibhage rail line ot hatiye sofor kori thokar khobor bon bibhage rail bibhagok obogoto korisil kintu rail saloke railor goti beg nokomar obhijog utthapon kore bon bibhage duta koi hatiye korun mrittu kenetore khaboti lobologia hol Tibrobegi, Rajdhani Express or Khunda Thitate Pran Hirwale, Duta Koi Hatiye. Ami Punarbar Junaisu, Ei Ghotona Songhotito Hoise Titabor Khorikotiyat, Rajdhani Express or Khundat Mrittu Hoise Duta Koi Bonya Hostir, Railor Khundat Pray 100 Meter Porjonto Sosori Jai, Duita Hati. Ullekhjoggo Je Bon Bibhage Agutiya Koi, Rail Line Ot Hatiye Sofor Kori Thokar Khobor Obogoto Korisil, Rail Bibhagok. কিন্তু তাৰ পিছতো ৰেল চালকে ৰেলৰ গতিবেগ নকমাৰ অভিযোগ উত্থাপন কৰিছে বন বিভাগে আমি অধিক খবৰ লাভ কৰিবলৈ পুনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো আমাৰ সাংবাদিক অনমল যাদৱৰ হৈতে অনমল অতি এটা করুণ ঘটনা সংঘটিত হল তীব্ৰবেগী ৰেলৰ খুন্দাত পুনৰ বন্যা হস্তিয়ে প্ৰাণ হেৰুৱাবলগীয়া হল অবিশেষ খবৰ জানিব বিচাৰি হয় জয়ন্ত জুয়া নিখা প্রায় 11 বজাত রাজধানী এক্সপ্রেসৰ যেটো দ্রুত বেগত দুটা হাতি এটা পোৱালি আৰু এটা মাগ নিধন হবলৈ নিধন হৈছে এটা গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে জয়ন্ত মই পোনপ্ৰথমতে কৈলব লাগিব যে বন্য হস্তি যেতিয়া বিচৰণ কৰে বিভিন্ন অঞ্চলত তেতিয়া বন বিভাগে আগতিয়া কৰে ৰেল বিভাগক খবৰ দিয়ে কি দ্রুত বেগ যেটো গতি বেগ হ্রাস কৰিব লাগে কিন্তু এটা গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে তেওঁলোকে যেতিয়া নিজৰ গতি বেগ হ্রাস কৰা নাছিল তাৰ পৰিপ্ৰেক্ষিতত এই ঘটনা সংঘটিত হল মই সামগ্ৰিক দৃশ্যপট নিজতে নখম হৈছে দৰ্শকক দেখুৱালো অতি করুণ ঘটনা দুটাকৈ বন্য হস্তি মৃত্যুৰ পাছত এটা আঘাত পাইছে বুলিকে আমি জানিব পাইছো মোৰ লগত তিতাবৰ খণ্ড বন বিষয়াগৰাকী আছে তেওঁৰ পুনে পুনে মন্তব্য লম অতি গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে স্যার আমি পুনপটি সম্প্ৰচাৰত আছো আজি ৰেল বিভাগৰ যি অভিযোগ দুটা বেগ আপোনালোকে তো আগতে খবৰ দিয়ে কিন্তু গতি বেগ হ্রাস কৰা নাই এই সন্দৰ্ভত কি এইটো কালি বৰ নিখাৰ মানে দুৰ্ভাগ্যজনক ঘটনা ঘটিল আপোনাৰ 10:50 পক্কা 10:50 আপোনাৰ নামনি মোৱা ৰাজধানী এক্সপ্ৰেছখন আপোনাৰ মানে গতি তেখেতলোকে স্পীড মানে পুৰা ফুল মানে স্পীডতে আহিছিলে আৰু আমি 8 বজাত তেখেতলোকক আমাৰ ট্ৰেকৰ গ্ৰুপ আছে সেই গ্ৰুপত দিছিলোঁ যে লোক পাইলটসকলক এলাৰ্ট কৰি দিছিলোঁ যাতে মানে এইটো এটা হাতীৰ দণ্ডিও হয় মানে ট্ৰেইন শ্লোকে চলাবলৈ সাৱধানতা অৱলম্বন কৰিবলৈ কোৱা হৈছিল কিন্তু অথস্থ দুৰ্ভাগ্যবশতঃ কালি তেখেতলোকে কি সংক্ৰান্তত ইমান স্পীডত মানে গতিবেগত আহি মাক আৰু এটা বাচ্চা মানে ইয়াতে হিট কৰে আৰু এটা এতিয়া আহত হৈ আছে বুলিকে আমাৰ স্থানীয় ব্যক্তিয়ে কৈছে বাগান আছে বুলিকে এতিয়া ৰাতি আন্ধাৰ একচুৱেলি আমি দেখা পোৱা নাছিলো কিন্তু প্ৰতি নিশা যেতিয়া হাতীখিনি বেক হৈ আহে তেতিয়া এটা হাতী ইনজিয়ৰ্ড অৱস্থাত পোৱা গৈছে মানে এটা ভৰি ফ্ৰেকচাৰ হোৱা যেন অনুমান হৈছে আমাৰ ৰেস্কিউ টীম কাজিৰঙাৰ পৰা আহি আছে তেখেতলোকে আহি আমি টেংকুলাইজ কৰাৰ পিছতহে আমি প্ৰকৃত তথ্যটো মানে গম পাম আমি যিটো দেখিছোঁ হাতীক প্ৰায় 100-150 মিটাৰ চুচৰা নিয়া আছে পেটু ভূৰ সম্পূৰ্ণ ৰেলৰ ট্ৰেকত আমি দেখিছোঁ সম্পূৰ্ণৰূপে তেওঁলোকে কোনো গতি হ্ৰাস কৰা নাই মিনিমাম মানে মাক আৰু বাচ্চাটো আছিলে য'ত মানে আপোনাৰ ধৰক দণ্ডি আছে ইয়াৰ পৰা প্ৰায় 50 মিটাৰ দূৰত তাৰ পৰা ইয়ালৈকে 50 মিটাৰ আপোনাৰ ধৰক মাকজনী লৈ আনিলে পোৱালিটোকটো আৰু 50 মিটাৰ মানে টোটেল 100 মিটাৰমান আপোনাৰ চুচৰাই পেলাই লৈ গৈছে মানে ট্ৰেইনে হয় জয়ন্ত মই সামগ্ৰিক দৃশ্যপটতে দেখুৱাই লওঁ আমাৰ দৰ্শকক অতি কৰুণ ঘটনা ৰেল বিভাগৰ অমানৱতা কাণ্ড তেওঁলোকে যিটো আগতীয়াকৈ সংকেত দিয়ে বন বিভাগৰ নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিছে তেওঁলোকে আগতীয়াকৈ ৰেল বিভাগক যিটো খবৰ দিছিলে কিন্তু তাৰপিছতো ৰেল বিভাগে নিজৰ গতি হ্ৰাস নকৰাৰ অভিযোগ উত্থাপন হৈছে আৰু স্থানীয় লোক আৰু দল সংগঠনে এটা উচ্চ পৰ্যায়ৰ তদন্ত দাবী জনাইছে কাৰণ এই বন্য হস্তি দুগৰাকী কৰুণ যিটো মৃত্যু তাক অথলে যাবলৈ নিদিয়ে স্থানীয় ব্যক্তিসকলে বন বিভাগে নিজৰ যিটো দায়িত্ব তেওঁলোকে সুচাৰুৰূপে পালন কৰিছে কিন্তু ৰেলৰ যি অমানৱীয় কাণ্ড তাৰ প্ৰতি উচ্চ স্তৰীয় তদন্ত জয়ন্ত স্থানীয় ব্যক্তি আৰু দল সংগঠনে দাবী জনাইছে অন্যথা তেওঁলোকৰ বিৰুদ্ধে ব্যাপক
তেওঁলোকে প্ৰতিক্ৰিয়া কৈছে আৰু আন্দোলন গঢ়ি তুলিব বুলি আমাক জানিছে। মই সামগ্ৰিক দৃশ্য দেখুৱাই লৈছোঁ, এনেদৰে বন্য হস্তী নিধন হৈ আছে আৰু এটা বন্য হস্তী বাগানৰ ভিতৰত যিটো খৰিকটীয়া বাগান আছে তাত আহত হৈ আছে বুলি আমি জানিব পাইছোঁ। কণ্টেক্ট পাছতে আমি তাক আমি বন বিভাগৰ সহযোগত আমি যাম চাবলৈ ক'ত আছে কেনেদৰে আছে। এটি কৰুণ ঘটনা জয়ন্ত, মই সামগ্ৰিক দৃশ্য এনেদৰে পোনপ্ৰথমতে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাবলৈ সক্ষম হৈছোঁ। জয়ন্ত আনমল, ৰেলৱে কৰ্তৃপক্ষই কিবা কথা সদৰি কৰিছে, এই সন্দৰ্ভত কিবা স্পষ্টীকৰণ দাঙি ধৰিছে? কাৰণ বন বিভাগে স্পষ্টকৈ এই কথা বাৰে বাৰে কৈছে যে হাতীৰ সফৰৰ কথা তেওঁলোকে অৱগত কৰিছিল, আৰু এই ঘটনাৰ পিছত ৰেলৱে কৰ্তৃপক্ষই কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে? হয় হয় জয়ন্ত, মই ৰেলৰ বিষয়া এতিয়া ইয়াত উপস্থিত নাই, মই বন বিষয়া এগৰাকী আছে, তেওঁৰ পৰা জানিম তেওঁলোক কেনেদৰে ৰেল বিভাগে কিবা তেওঁলোকে যোগাযোগ কৰিছিলে নে নাই কৰা এই সম্পৰ্কে দুআষাৰ জানিম। ছাৰ, ৰেল বিভাগে আপোনালোকৰ এই মুহূৰ্তত কিবা যোগাযোগ কৰিছে? নাই, কোনো যোগাযোগ তেখেতলোকে কৰা নাই। ৰাতি খালি নিয়ম মাফিক তেখেতলোক আহি পেলাই গুচি যায় আৰু এতিয়ালৈকে কোনো যোগাযোগ নাই। আৰু আমাৰ DFO মহোদয়ো আহিব, এই বিষয়ত তেখেতলোকৰ ওপৰত উচিত এটা তদন্ত হ'ব, প্লাছ তেখেতলোকৰ ওপৰত মানে আপোনাৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আনমল, এই স্থানত পূৰ্বতেও বন্য হস্তীয়ে বিচৰণ কৰে নেকি, বা এই সন্দৰ্ভত পূৰ্বৰ পৰা কিবা সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছিল নেকি, বা এই স্থানত কিবা এলিফেণ্ট কৰিডৰৰ ব্যৱস্থা থকাৰ কথা কিবা বন বিভাগে অৱগত কৰিছে নেকি? হয় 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 জয়ন্ত, ইয়াত পূৰ্বতেও বন্য হস্তী বিচৰণ কৰে, ইয়াত সম্পূৰ্ণ তথ্য আছে। বন বিষয়াগৰাকীয়ে আগতীয়াকৈ ৰেল বিভাগক অৱগত কৰিছিলে, কাৰণ তেওঁলোকে যিটো গতিবেগ, ইয়াৰ পৰা মৰিয়নি বেছি দূৰ নহয়, আপোনাৰ 4 কিলোমিটাৰমান দূৰত্বত অৱস্থিত, মৰিয়নিৰ পৰা গতিবেগ হ্ৰাস কৰিব লাগে তেওঁলোকে আগতীয়াকৈ তেওঁলোকে ৰেল বিভাগক জনাইছিলে। কিন্তু ৰেল বিভাগে নিজৰ যিটো গতিবেগ, ৰাজধানী এক্সপ্ৰেছৰ গতিবেগ হ্ৰাস নকৰাৰ ফলত আজি এই ঘটনা সংঘটিত হ'ল। কিছু সময়ৰ পিছত ইয়াত জিলা বন বিষয়াগৰাকী আহি উপস্থিত হ'ব আৰু তেওঁলোকে নিজাববীয়াকে কি ব্যৱস্থা গোচৰ ৰুজু কৰে নে কি ব্যৱস্থা গ্ৰহণ কৰে সেই লক্ষণীয় হ'ব। জয়ন্ত হয় আনমল, বিদায় জনাম এই মুহূৰ্তত আপোনাক। আৰু এই কৰুণ ঘটনাক কেন্দ্ৰ কৰি ৰাইজৰ মাজতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। স্থানীয় ৰাইজ, দল সংগঠন তথা বন বিভাগে ইয়াৰ এক উচ্চস্তৰীয় তদন্তৰ কথা ইতিমধ্যেই উল্লেখ কৰিছে, আৰু স্থানীয় ৰাইজ আৰু দল সংগঠনসমূহেও এই দাবী উত্থাপন কৰিছে যে এই ঘটনাৰ এটা উচ্চস্তৰীয় তদন্ত হওক।